বন্ধ কৰিব নালাগে আজি পাছত তুলিছে মাইখিনিটো পাতিছে ন আজি মানে মানুহ গৰম প্রকাশ নেই মানে আমার বিগত আছে যে যোরহাট এই তার পেট পাবলে বড় দিগদার হই এই মাগক মই পাতিছিল মানে কৈছে নহয় বিয়া পাওঁ কথা এই বোলে এইটো ধান্দাই নাই বোলে নকৈ নেমেলো বোলে এতিয়া মোৰ এতিয়া এই বেমাৰ আজাৰ হা মাঘৰে দুখে কয় মই এদিন তাক গালিও দিলোঁ তই বোলো কলা বিয়া নাপাৰ নেকি আমাৰ ল'ৰাই দেখা হ'ব এতিয়া এই ৰচুন ৰ পাতিম বোলে তাই একো মানে ধৰিবই নোৱাৰি সুধিম বাৰু তাক ঘৰলৈ গ'লেহে সুধিব পাৰি আৰু তাৰ মানে কি হয় ঘৰখন বনাই আছে যে স্মৃতি পথাৰখন ঘৰ কমপ্লিট হোৱাৰ পিছতে সি বিয়া পাতিম বুলি কৈছে কালি পাইছিলোঁ নে পৰহি অঁ কালি পাইছিলোঁ তাক মই বিহু এই গাহৰি মাংস লৈছিলোঁ মই সিও লৈছিলে এই কেতিয়া পাইছিলোঁ আৰু মানে তাত সেই পেটটো পাবলৈ দিগদাৰ সি ক'ৰবাত ছোৱালী ভাল পাই আছে যদিও নে তাত মই ইমান দিন তাৰ লগত থাকিলোঁ নকয় সঁচা কথা বুজিছে নাই ক'ৰবাত ছোৱালী ভাল পাই থাকিলেও নকয়
অ মা কেটা উলিয়াব পাৰিম মই এই বোলো মা কিবা ছোৱালী তোলে চাইছে নেকি এনেকৈ এনেকৈ গ'লে আৰু সুধিব পাৰিম আৰু মোক আকৌ মায়ে এনেকৈ কয় বোলে এইটো বোলে বিয়া নাপাতে আৰু বুইছা দি পাংগ ক'বাচোন ক'বা তাক এনেকৈ কয় অঁ আজি তাক গ'লো মাকৰ বেমাৰ হওঁতে তো মাও বোলো এনেকুৱা বয়স হৈ আহিছে মা তই বিয়া নাপাত নেকি পইচা কি কৰিবি এই ৰচোন ৰ ঘৰটো হৈ লওক তাৰপাছত চিন্তা কৰিম বোলে এনেকৈ কয় আৰু কি ক'লা কেতিয়াবা যাওঁ নহয় ঘৰতে কালি পাইছিলোঁ পিংকু মাকৰ কালিও পাইছোঁ বাৰু কথা পাতি এভাই ল'ব আৰু একে লগাব লাগিব লাগিলে ন সেইটো হ'ব নোৱাৰে ফটককে চেমচাঙৰে হেভি দিয়ে আৰু চাৰ্জিং পিন বেলেগ কোম্পানীবোৰ ইমান হেভি নেথাকে চাৰ্জিং পিনটো এই চেমচাং এইটো মডেল বহুত হেভি থাকে প্ৰটেকশ্যন দি ল'ব লাগে ৰিক্সি হয় এই বৰ্ডটো তাহলে পাতলা যে এই বৰ্ডটো এইফালে পাতলাটো বৰ ৰিক্সি এইটো টিপা লাগিব নহ'লে লগাব নোৱাৰে মানে কিমান জোৰত ধৰিছোঁ সেইটো গম পাব লাগিব এই মাজে দিছিলোঁ এইটো নহয় সেইটো এটা কথা কিবা আছে মানে নহ'লে সেইদিনা তিনিদিন ছুটি কৰোঁতে তুমি আছিলা নাই যদি কিমান চাৰে তিনি 300 লিটাৰ হ'ব ন এইটো মই অৰ্ডাৰ দিছোঁ হে অৰ্ডাৰ দি দিবি হ'ব কেইদিনমান লাগিব তিনিদিন চাৰিদিন লাগিব তই ফোন এটা কৰি দিবি অফেন যে মাৰিছিল নাম্বাৰটো কিন্তু আপুনি কেতিয়া আমাক ফোন মাৰিলে খেলা তোলে মই নাই দোকান কিমান লাগিব খেলা ধৰিব বুলি অঁ তই জিতু বুলি কৈছিলি যে তই নাম্বাৰ একোব ল'লি কাটোব নাম্বাৰ আগৰ পৰাই আছে আছে ন খেলা আগতে বনাব লগা নাই আহিলোঁ মই নাম্বাৰটো মোৰ লগতো নাই একোটা বুলি আছে এইটো এতিয়া আহি গ'ল চা কাৰেণ্ট এতিয়া কাৰেণ্টটো আহি গ'ল মানে এতিয়া চাৰ্জে ল'ব বেটেৰীটো ঘূৰাই দিলে বেটেৰীটো ঘূৰাই দিলে গেটডালে ল'লে চাব লাগিব মোৰ নিজৰ এই সেইডাল চবতে ল'ব ল'ব ডিসপ্লে কানেক্টটো ভালকৈ ল'ব লাগিব এতিয়া তাৰ ভৰি বেয়া নে ভাল অঁ বাইক এক্সিডেণ্ট ন মাছ খায় মানে এইবিলাক কিবা এটা কাহিনী আছে কথাটো উলিয়াব বুলি ক'লা নাই কোনে কৈছে
Biasa lo lagi ya sih lo. Kalau